হেল্ল' এভৰিৱান এই মিঠাইটো দেখি লাগিছেনে বাৰু এই মিঠাইটো যে আমি ঘৰতে একেবাৰে 10 মিনিটতে বনাইছোঁ তাকো একেবাৰে কম খৰচতে আৰু ইমানেই সহজ নহয় হোটেলত বনোৱা ধৰণে আজি আমি এই মিঠাইটো বনাইছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম তেতিয়াহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ আজিৰ এই মিঠাইটো বনাবৰ কাৰণে মই বেচন ইস্তেমাল কৰিছোঁ মই আধা কাপ বেচন লৈছোঁ গ্ৰামৰ হিচাপত চাবলৈ গ'লে 250 গ্ৰাম হয় আৰু 250 গ্ৰাম বেচন দি পেলাই ইমানখিনি মিঠাই ঘৰতে বনাই লৈছোঁ 250 গ্ৰাম বেচনৰ কাৰণে মই 4 চামুচ ঘিউ লৈ লৈছোঁ ঘিউটো মই বহুত ডাঙৰ চামুচ দি লোৱা নাই ঘৰত থকা নৰ্মেল চামুচখন দি পেলাই মই 4 চামুচ ঘিউ লৈ লৈছোঁ এতিয়া এইখিনি আমি একেবাৰে ল' ফ্লেমত মিলাই থাকিম 5 পৰা 6 মিনিট মানৰ কাৰণে লগতে এই মিঠাইটো বনাবৰ কাৰণে ঘিউ জেগাত ৰিফাইণ্ড অইলো ব্যৱহাৰ কৰিব পাৰে কিন্তু ঘিউ দি পেলাই বনালে ইয়াৰ টেষ্টটো বেছিয়ে ভাল হয় আৰু মই সাজেষ্ট কৰিম আপোনালোকে ঘিউ দিয়ে বনাব কিন্তু যদি ঘিউ আপোনালোকে গোন্ধটো বেয়া পায় তেতিয়াহ'লে ৰিফাইণ্ড তেল দি পেলাই বনাব পাৰে আৰু এইখিনি মোৰ একেৰাহে মিলাই থকা 5 মিনিট হৈ গ'ল 5 মিনিটত মোৰ বেচনখিনি মানে সিজিয়ে গ'ল বুলি ক'ব পাৰি বেচনখিনিয়ে ঘিউটো এৰি দিলে একদম পানী হোৱাদি হৈ গ'ল এনেকুৱাতে মই এতিয়া ইয়াত 2 চামুচ মিল্ক পাউডাৰ এড কৰি দিছোঁ ইয়াৰ জেগাত আপোনালোকে মাৱা বা খয়া এড কৰিব পাৰে আৰু এইখিনি এতিয়া মই আকৌ মিলাই ল'ম 2 মিনিটৰ কাৰণে 2 মিনিট মিলোৱাৰ পিছত ইয়াত মই এড কৰি দিছোঁ নাৰিকল যোনটো শুকান নাৰিকল হয় নহয় শুকান নাৰিকলটো অকণমান ভাজি লৈ পেলাই মই শুকান নাৰিকলটো এড কৰি দিছোঁ শুকান নাৰিকলৰ জেগাত আপোনালোকে ডেচিকেটেড নাৰিকলো এড কৰিব পাৰে মই 2 চামুচ নাৰিকল এড কৰি দিছোঁ নাৰিকলৰ পৰিমাণটো আপোনালোকে বেছিকৈও এড কৰিব পাৰে মোৰ অকণমান কম হোৱা নিচিনা দেখা পায় 1 চামুচ আৰু এড কৰি দিছোঁ সৰু চামুচেৰে এড কৰিছোঁ কাৰণে ইয়াত 3 চামুচ হৈ গৈছে কিন্তু ডাঙৰ চামুচ দি এড কৰিলে 2 চামুচেই হ'ব এইখিনি এতিয়া আকৌ মিলাই থাকিম একেৰাহে 1-2 মিনিটৰ কাৰণে আৰু ইয়াত মোৰ বেচনখিনি একেৰাহে লৰাই থকা 7 মিনিট হৈ গ'ল 7 মিনিটত বেচনৰ কালাৰটো সলনি হৈ গ'ল তেনেকতে ইয়াত মই 2 চামুচ গৰম গাখীৰ এড কৰি দিছোঁ গৰম গাখীৰে এড কৰিব লাগে ইয়াত ঠাণ্ডা গাখীৰ এড কৰিব নালাগে যদি গৰম গাখীৰ এড কৰি দিয়ে নহয় এইটো হালুৱা হৈ নাযায় মানে ইয়াৰ বেচনৰ যোনটো মানে গোটা নিচিনাকৈ এটা দানা হৈ যায় নহয় তেনেকুৱা হৈ গ'লে মানে বেচনৰ বৰফিটো খাবলৈ বহুতে বেছি ভাল লাগে ভালদৰে মিলাই লৈ পেলাই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু অকণমান সময়ৰ কাৰণে মিলাই থাকিম কাৰণ আমাৰ কেৰাহীটো গৰম আছে যিহেতু বেচনখিনি নহ'লে তলৰ পৰা জ্বলি যাব বেচনখিনি ঠাণ্ডা হোৱাৰ লগতে আনফালে মই এটা কেৰাহীত আধা কাপ চেনি এড কৰি দিছোঁ আধা কাপ চেনিত মই 2 কাপ পানী এড কৰি দিছোঁ চেনিটো গ্ৰামৰ হিচাপত চাবলৈ গ'লে 70 গ্ৰাম হয় এইখিনি ভালদৰে উতলিবলৈ দিম মানে চেনিখিনি মেল্ট হৈ যাবলৈ দিম আৰু চেনিখিনি মেল্ট হৈ যোৱাৰ পিছত ইয়াৰ আমি চাটনি বনাম চাটনিৰ কাৰণে মই মানে এইটো বহুত বেছি সময় নালাগে চাটনি নৰ্মেল চাটনি যেনেকৈ বনায় একটাৰৰ চাটনিটো তেনেকেই বনাই ল'ব লাগে এটা বাতিত অকণমান পানী লৈ পেলাই চাম যদি 1 টোপাল চাটনি এড কৰি দিম যদি চাটনিটো তলত বহি যায় গোটা বান্ধি যায় তেতিয়াহ'লে জানিব যে আমাৰ চাটনি ৰেডি হৈ গ'ল আৰু ইয়াত মোৰো চাটনিটো ৰেডি হ'ল বুলিয়ে ক'ব পাৰি তেনেকুৱাতে মই ইয়াত অকণমান ইলাইচি পাউডাৰ দিয়া নাই আৰু ইলাইচিটো অকণমান কুটি পেলাই এড কৰি দিছোঁ ফ্লেভাৰৰ কাৰণে সেইটো স্কিপো কৰিব পাৰে যদি ভাল নাপায় ইয়াৰ জেগাত আপোনালোকে কেশৰো এড কৰিব পাৰে আৰু অকণমান ফুড কালাৰ এড কৰি দিছোঁ আধা চামুচতকৈ কম অৰেঞ্জ ফুড কালাৰটো এড কৰি দিছোঁ সেইটো আপোনালোকে স্কিপ কৰিব পাৰে এনেই কালাৰটো ভাল আহে কিন্তু যদি আপোনালোকে এড কৰিব বিচাৰে তেতিয়াহ'লে কৰিব পাৰে আৰু ইয়াত চাওক মোৰ চাটনিও ৰেডি হৈ গ'ল একটাৰৰ চাটনিটো চেক কৰিবৰ কাৰণে এটা বাতি লৈ ল'ম বাতিটোত অকণমান পানী লৈ পেলাই 1 টোপাল পেলাই চাওঁতে যদি তলত ধুনীয়াকৈ বহি যায় তেতিয়াহ'লে জানিব চাটনি আমাৰ ৰেডি হৈ গ'ল আৰু এতিয়া মোৰ ইয়াত চাটনি ৰেডি হৈ গ'ল আৰু বেচনো ৰেডি হৈ আছে এইখিনি অকণমান মিলাই ল'ম আৰু মিলাই লৈ পেলাই চাটনিখিনি বেচনৰ ওপৰত এড কৰি দিম এই প্ৰচেছটো কৰোঁতে অকণমান স্পীডত কৰিব লাগে নহ'লে চাটনিটো লগতে জমি যাব পাৰে মানে জমি যাবই আৰু যেতিয়া জমি যায় নহয় তেতিয়া বনাবলৈ বহুত অসুবিধা হয় আৰু যেতিয়া মানে আমি বেচনখিনি চেকি পেলাই মানে ফ্ৰাই কৰি পেলাই ৰাখিম নহয় বেচনখিনি ভাজি পেলাই থওঁতে আনফালে আমি চাটনি বনাই থাকোঁতে এখন প্লেটত অকণমান ঘি লগাই পেলাই প্লেটখন গ্ৰীজ কৰি ল'ম ঘি বা তেল দি পেলাই গ্ৰীজ কৰি ল'লেই হ'ল নহ'লে মানে কি চেকিটো উঠাবলৈ টান লাগিব আৰু ইয়াত চাওক মোৰ বেচনৰ চেকিটো ৰেডি হৈ গ'ল মই গোটেই বেচনখিনি প্লেটখনৰ ওপৰত ট্ৰান্সফাৰ কৰি দিলোঁ আৰু ওপৰৰ পৰা ধুনীয়াকৈ সমান কৰি ল'লোঁ লৈ পেলাই 2 মিনিটমানৰ কাৰণে বেচনখিনি এনেকৈয়ে থাকিবলৈ দিম যাতে ঠাণ্ডা হৈ যায় অকণমান আৰু 2 মিনিটমানৰ পিছত এইখিনি আমি কাটি ল'ম কাটাৰ শ্বেপটো নিজৰ হিচাপ অনুসৰি কাটিব পাৰে এইটো বৰফি শ্বেপতো কাটিব পাৰে বা স্কোৱাৰ শ্বেপতো কাটিব পাৰে মই স্কোৱাৰ শ্বেপতে কাটিছোঁ চাইজটো সৰু ডাঙৰ মানে পিচটো নিজৰ হিচাপ অনুসৰি ৰাখিব পাৰে মই মানে স্কোৱাৰ চাইজত নৰ্মেল পিচতে ৰাখিছোঁ নৰ্মেল যোনটো বৰফি শ্বেপ হয় নহয় সেইটো ইয়াতে ৰাখিছোঁ ওপৰৰ পৰা চান্দি বৰ্ক লগাই দিম চান্দি বৰ্কটো স্কিপো কৰিব পাৰে মই অকণমান ভাল দেখিবৰ কাৰণে লগাইছোঁ ইয়াৰ জেগাত আপোনালোকে ড্ৰাই ফ্ৰুটছো এড কৰিব পাৰে মিহিকৈ কাটি বা নাৰিকলো ডেচিকেটেড নাৰিকল যোনটো হয় সেইটো ওপৰৰ পৰা ছটিয়াই দিব পাৰে বিৰাটেই ভাল লাগে আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব লগতে এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি চাব যিসকলে কুকিং নাজানে তেওঁলোকেও বনাব পাৰিব আৰু এই পিচেছটো দেখি লাগিছেনে এইটো ঘৰতে বনাইছোঁ বুলি